পুনৰ বহিৰাজ্যত মৃত্যু অসমীয়া যুৱতীৰ। দিল্লীত ৰহস্যজনক অৱস্থাত উদ্ধাৰ হল বৰপথাৰৰ যুৱতীৰ মৃতদেহ। কৰ্মসূত্ৰে বহিৰাজ্যলৈ যোৱা পিংকী বড়ো আৰু উভতি নাহিল। 4-5 বছৰৰ পূৰ্বে কৰ্মৰ সন্ধানত বাংগালুৰুলৈ গৈছিল এইগৰাকী পিংকী বড়ো। জানিব পৰা মতে 3 বছৰৰ পূৰ্বে বিবাহ পাশতো আবদ্ধ হৈছিল যুৱতীগৰাকী। দীৰ্ঘ সময় ধৰি বাংগালুৰুত থকাৰ পাছত কোনো অজ্ঞাত কাৰণত দিল্লীলৈ গৈছিল পিংকী বড়ো। তাৰ পাছতেই অতি ৰহস্যজনকভাৱে দিল্লীৰ এটা ঘৰৰ কোঠালিত উদ্ধাৰ হল পিংকীৰ মৃতদেহ। সমগ্ৰ ঘটনা বৰ্তমানেও ৰহস্যৰ আৱৰ্তত। জানিব পৰা হোৱা নাই যুৱতীগৰাকীৰ মৃত্যুৰ প্ৰকৃত কাৰণ। পিংকী বড়ো মোৰ ছোৱালী হয়। এতিয়া যেনিবা ল'ৰা এজনৰ লগত বিয়া হ'ল বুলি গম পাইছোঁ আৰু। 3 বছৰ হৈছে বোলে বিয়া পতা। তাৰপিছত সিফালৰ পৰা এতিয়া একো নাই ল'ৰা ছোৱালী। এটা ডাঙৰ আগতে বিয়া পতা আছিলে, তাৰ ল'ৰা এটা আছে মোৰ লগত। এতিয়া কি কাৰণে কি হেৰি হয় তাত, এনেকুৱা এটা হ'লে সেইটো আমি নাজানো আৰু। দিল্লীত আছিলে নে তেওঁ কি? হেৰি বেংগালোৰত আছিলে, দিল্লীত গৈছিলে বোলে, যোৱা বেছিদিন হোৱা নাই গৈছে তালৈ। কিমান দিনৰ আগত দিল্লীলৈ গৈছিলে? দিল্লীলৈ লকডাউনৰ পিছত গৈছিলে। নহয় ঘৰৰ পৰা যেনিবা বেংগালুৰুলৈ লকডাউনৰ পিছত গৈছিলে, দিল্লীলৈ কিবা দিন হ'ল সেইটো গম নাপাওঁ আমি। যোৱাটো আৰক্ষীৰ অনুসন্ধানতহে পোহৰলৈ আহিব সমগ্ৰ ঘটনাৰ প্ৰকৃত ৰহস্য। প্ৰশ্ন হয়, কিয় বাৰে বাৰে সংঘটিত হয় এনেধৰণৰ ঘটনা? কিয় অসমীয়া যুৱক যুৱতীৰ মৃতদেহ উদ্ধাৰ হয় বহিৰাজ্যত? যুৱতীগৰাকীৰ মৃতদেহ চমজি ল'বলৈ ইতিমধ্যে দিল্লীলৈ ৰাওনা হৈছে পিতৃ মাতৃ। এতিয়া ভাইকেইটা গৈ পেলাই, ভাইকেইটা এতিয়া গাৰ্জেন হিচাপত গৈছে, সিহঁতকো এতিয়া ওলাই আহিব নিদিয়ে, ডেড বডিও চাব নিদিয়ে। এতিয়া মাক দেউতাক লাগে বোলে, গাৰ্জেন লাগে, তেনেকৈ কৈ আছে বোলে। কন্যাক হেৰুৱাই শোকত ম্ৰিয়মান পিতৃ মাতৃৰ লগতে আত্মীয় স্বজন। সৰুপথাৰৰ পৰা নবীন বৰাৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।